লিখিলা এইটো মোৰ মানে এনেকুৱা লাগিছে চানমাৰি তোমাক দেখো মালিগাঁওতো তোমাক দেখো কেলে এনেকুৱা লিখিলা মানে এতিয়াও কম এই গানটো মই অকনো ভাল নাপাওঁ গৰিমা এই গানটো যে গণেশগুৰিত তোমাক দেখো চানমাৰিত তোমাক দেখো গণেশগুৰিত তোমাক দেখো চানমাৰিত তোমাক দেখো সেই গানটোত তোমাৰ কথাই কৈছিলো গৰিমা তুমি এনেই বেয়া পোৱা গানটো গৰিমা তুমি আৰু মোলৈ বাট চাব নালাগে দিয়া চোৱা তুমি বিচৰা ভাল ল'ৰাটো হৈ মই শুই আছো মোৰ কথাই আমনি কৰেনে তুমি যেতিয়া নিজানত বহা মোৰ আজিৰ পৰা মঞ্চত জিতি কথা কৈ নিদিওঁ দিয়া তোমাৰ কথা ৰাখিলো গৰিমা দেখিছা মই যে কৈছিলো সমগ্ৰ অসমখন মোৰ লগত আছে বুলি এয়া চোৱা তুমি কি বুজিবা গৰিমা ৩৮,০০০ গীত গালো বৰ ভাগৰ লাগিল ডাক্তৰে দেখোন কৈছিল মোৰ জিৰণিৰ প্ৰয়োজন বুলি তুমি কথাবোৰ বৰ পাহৰা হৈছা দেই বুঢ়া হৈছা নেকি এতিয়াৰ পৰা মোৰ চিজাৰৰ দৰৱটোৰ কথা মনত ৰাখিব নালাগে দিয়া আৰু দেউতাক ক'বা মই মা আৰু জংকিৰ ওচৰলৈ আহিছোঁ মায়ে গান এটা লিখিছে জংকিয়ে হেনো সুৰ কৰিছে মই গাই দিব লাগে হেনো ৰাতিৰ বুকু দেখা পাৰো